এভরিওয়ান প্লাবিস লিটল ওয়ার্ল্ডৰ আন এটা ব্লগলৈ মই প্লাবিত সকলোকে স্বাগতম জনাইছো আজি মই এটা ফুড ৰেচিপি আপোনালোকৰ ওচৰত লৈ আহিছো আৰু ভাবিলো মানে পৰীক্ষা চৰীক্ষা শেষ হল কিবাটা বেলেগ বনাই খাব মন গল সেইকাৰণে ভাবিলো ঘৰতে পিজ্জা বনাই খাওঁ কাৰণ দোকানৰ বস্তু সদায় খোৱাটো আমাৰ পেটৰ কাৰণে ভাল নহয় গতিকে বলক বেছি দেৰি নকৰো ভিডিওটো আৰম্ভ কৰি দিওঁ পিজ্জা বনাবৰ বাবে মই প্ৰথমতে 3 কাপ চাহ খোৱা কাপৰ জোখেৰে ময়দা লৈছো আৰু ইয়াত মই ইয়েষ্ট নহোৱাকৈ মই পিজ্জাখন বনাম আজি পিজ্জা খাই সকলোৱে ভাল পায় পিজ্জা বেয়া পোৱা মানুহ খুব কমে চাগে আৰু যদি ঘৰত বনাই খোৱা যায় তেতিয়া আৰু বেছি ভাল হয় ময়দাখিনি লোৱাৰ পিছত মই এনেকুৱা ৰিফাইন তেলৰ সোপাটোৰে আধা মান মই তেল দিলোঁ তাৰপিছত ইয়াত মই এটা সৰু কাপৰ জোখেৰে আধা কাপমান দৈ এড কৰিম আৰু এই দৈখিনি মই ইনষ্টেণ্ট যোগাৰ কৰি ল'লোঁ আৰু কেনেকৈ যোগাৰ কৰিলোঁ সেইটো আপোনালোক জনাই দিওঁ মানে ঘৰত আমাৰ গৰু গাখীৰ আছিলে কিন্তু দৈ নাছিলে সেইবাবে মই কি কৰিলোঁ এফাল নেমু মই এফাল নহয় এডোখৰ নেমু চেপি ল'লোঁ গাখীৰখিনিত আৰু তেনেকৈ অলপ সময় ৰাখি দিয়াৰ পিছত সেইখিনি দৈ হৈ গ'ল আৰু সেইখিনিৰে মই মানে দৈ হিচাপত মানে লৈ পেলাই ময়দাখিনিৰ লগত মিক্স কৰি দিলোঁ এইখিনি এতিয়া ধুনীয়াকৈ আটা মৰাৰ নিচিনাকৈ ধুনীয়াকৈ মই ডো এটা বনাই ল'ম আৰু সেইখিনিৰ পৰাই আমি পিজ্জা বনাবৰ কাৰণে তৈয়াৰ কৰি ল'ম যদি আপোনালোকৰ ঘৰত ইষ্ট বা দৈ নাথাকে তেতিয়া আপোনালোকে এইটো এপ্লাই কৰি চাব পাৰে এই টেকনিকটো আৰু মই ভাল ৰিজাল্টছে পাইছোঁ আপোনালোকে নিশ্চয় ট্ৰাই কৰিব পাৰিব ময়দাখিনি ধুনীয়াকৈ মাৰি ল'লোঁ আৰু চাওক বহুত বেছি টানো নহয় বহুত বেছি ঘূৰাও নহয় আৰু এইখিনি এতিয়া মই প্ৰায় 20 মিনিটমান ঢাকি থৈ দিম তেতিয়া ময়দাখিনি আকৌ অকণমান ঢিলা হৈ যাব আৰু আপোনালোকে এটা কাম কৰিব পাৰে যদি আপোনালোকৰ শুকান কটনৰ কাপোৰ থাকে তাত অকণমান পানী দি ধুনীয়াকৈ তিয়াই লৈ মাটিখিনি আঁতি পেলাই মই এইখিনিত ময়দাখিনি ঢাকি পেলাই মেৰিয়াই পেলাই থাকিও থ'ব পাৰে সেইটো এটা টেকনিক হয় ময়দাখিনি ঢাকি থৈ পেলাই মই এনেকৈ এটা কেপচিকাম কাটি ল'লোঁ পিচ পিচকৈ আৰু তাৰপিছত পিঁয়াজ লৈছোঁ এফাল সেইখিনিও পিচ পিচকৈ কাটি লৈছোঁ আৰু বিলাহী লৈছোঁ আৰু ইয়াৰ বাহিৰেও আপোনালোকে বেলেগ যদি কিবা এড কৰিব বিচাৰে সেইটোও দিব পাৰে জলকীয়াও কাটি কাটি দিব পাৰে নতুবা আপোনালোকে আৰু বেলেগ কিবা ভেজি যদি এড কৰিব পাৰে সেইটোও দিব পাৰে ইয়াৰ তাৰ সলনি আপোনালোকে যদি পনীৰ পিজ্জা খাব পাৰে পনীৰো দিব পাৰে কিন্তু যিহেতু মই ভেজ পিজ্জা খাম বুলি ভাবিছিলোঁ চ' অকল এইখিনি ইনগ্ৰিডিয়েণ্টছে ল'লোঁ ময়দাখিনি খুব ধুনীয়া মানে এটা ঢিলা টাইপৰ হৈছে আৰু আৰু ইয়াৰে মই জাষ্ট দুটা লাড্ডু বনাম ডাঙৰ ডাঙৰকৈ আৰু এইখিনি এতিয়া ৰুটিৰ নিচিনাকৈ বেলি ল'ম আৰু একদম ৰুটিৰ নিচিনা পাতলাকৈ বেলিব নালাগে অকণমান মোটাকৈ ৰাখিব লাগে কাৰণ পিজ্জাটো তেতিয়া ফুলিব আৰু মানে মোটাকৈ হয় পিজ্জাৰ যিটো মানে ডোটো থাকে এয়া মই পিজ্জাখনক বেলি ল'লোঁ অকণমান মোৰ পাতলে হ'ল কিন্তু ইয়াতকৈ মোটাকৈ ৰাখিব লাগে আচলতে মই যিহেতু দুখন কৰি ওলাইছোঁ প্ৰথমখন অকণমান পাতলাকৈ ল'লোঁ নেক্সটখন অকণমান মোটাকৈ ৰাখিম এয়া চাওক ইয়াতকৈ মোটাকৈ পাৰিলে ৰাখিব আপোনালোকে আৰু এতিয়া পেনখন অকণমান তেল দি লৈছিলোঁ সেইখিনি গৰম ভাত মানে এনেকৈ দি দিলোঁ তেল অকণমান বেছিকৈও দিব পাৰে আপোনালোকৰ ইচ্ছা আৰু অকণমান কমকৈ দিবলৈও খাব পাৰে বাটাৰো দিব পাৰে ইয়াত আপোনালোকে যিহেতু মই বাটাৰ ঘি ইমান ভাল নাপাওঁ চ' মই তেলে দিলোঁ ৰিফাইনৰ অকণমান পিজ্জাৰ যিহেতু দুইটা ফালে ধুনীয়াকৈ ভাজি ল'ব লাগে মানে খুব কৰকৰীয়াকৈ নহয় চ' মই তলফালটো অকণমান ভাজি ল'লোঁ এতিয়া সেইখিনি লুটিয়াই পেলাই আকৌ মই আনটো ফাল অকণমান ভাজি ল'ম আৰু ওপৰৰ পাৰ্টটো অকণমান বেছিকৈ ভাজিব লাগে কাৰণ তলৰ পাৰ্টটোতো টপিংছখিনি দিয়াৰ পিছত এনেও অকণমান টাইম থ'বই লাগিব চ' তল পাৰ্টটো অকণমান হেৰি কৰি পেলাই আকৌ লুটিয়াই পেলাই এতিয়া মই তাত দিলোঁ যিটো আমাৰ পিজ্জা চচ থাকে সেইটো মই ইয়াতে লগাই দিলোঁ আৰু যদি আপুনি বেছিকৈ খাই ভাল পাই দিলে অকণমান বেছিকৈও দিব পাৰে আৰু এতিয়া তাৰ ওপৰত মই ভেজিছখিনি এড কৰি দিম প্ৰথমতে পিজ্জা চচখিনি ধুনীয়াকৈ মানে গোটেই যিখন ডো আছে পিজ্জা সেইখনত লগাকৈ মই লগাই দি দিলোঁ আৰু মই খুব ভাল হয় পিজ্জাটো মানে এই পিজ্জা চচটো চ' অকণমান বেছিকৈয়ে লগাই দিলোঁ আৰু এতিয়া ইয়াত ভেজিছখিনি দি দিম প্ৰথমতে মই বিলাহীখিনি দি দিলোঁ যেনেকৈ আপুনি দি ভাল পায় তেনেকৈয়ে দিব পাৰে মই মানে এনেই পৰে পৰে এনেকৈ ডিজাইন এটা কৰি দিলোঁ আৰু কাৰণ এইফালে বাবুকো চাব লাগে কাৰণে খুব লৰালৰিকৈ বনাইছোঁ প্ৰথমতে মই বিলাহীখিনি দি লওঁ তাৰপিছত মই বাকী ভেজিছখিনি এড কৰিম আপোনালোকে ইয়াতে বেলেগ ভেজিছো এড কৰিব পাৰে মই অলৰেডি কৈছোঁ আপোনালোকক তাৰ লগতে আপোনালোকে যদি চিজ প্ৰেমী হয় বা চিজ খাই খুব ভাল পায় তেতিয়াহ'লে যিমান পাৰে চিজ এড কৰি দিব তেতিয়া পিজ্জাখন আৰু খুব বেছি ভাল লাগে খাই কিন্তু মই চিজ খাই ভাল একেবাৰে নাপাওঁ কাৰণে মই নিদিলোঁ আৰু সেইকাৰণে আপোনালোক দেখাই নিদিলোঁ বাৰু
Veggies kini dia episode mau aku man enaknya mana hisi dia nih snacknya bos tuh kini di dulu jadi dunia aku bos tuh kini sauce kini lewat lagi saya aku man time mana hisi boleh kata hal pay aku jadi takon kon logai dulu jadi veggies kini pun kalle hisi boleh pay aku ya sauk tapi jangan fully hisi aku logo de veggies kini hisi season lagi saya aku man lahe kini dani size tuh hisi season naik আমলক উপরটা দেখাইছো সাউ খিজিছে আর উপর মই টপিংসৰ লগত মানে মই কি কৰিছো অরিগেনো অকমান এড কৰি দিছো অকমান স্পাইসি ফ্লেভার বহুত বেছি ভাল পাও মই এবাৰ চালোয়ে মা খিজিছে নাই কিন্তু আৰু অলপ টাইম থাকিব লাগিব টোটাল যেটা মই 15 বা 20 মিনিট একৰাহে থৈ দি তেতিয়া ধুনিয়া কৈ খিজি যায় আৰু যদি চিজ দি তেতিয়া আৰু বেছি ভাল লৈ খিজে কিন্তু মই চিজ দিয়া নাই যে আৰু এয়া সাউক আমাৰ গৰমা গৰম পিজ্জা ৰেডি যদি ইয়াতে চিজ দিলো হেতেন তেতিয়া আপোনালোকে আৰু দেখি খুব বেছিয়ে ভাল পালে হেতেন আৰু যিবোৰ পিজ্জা প্ৰেমী হয় আপোনালোকে ককছন কেনেকুৱা হৈছে পিজ্জাখন আপোনালোকে সাগ দেখি মুখত পানী আহি গৈছে আৰু হসা কৰি খাবলৈ খুব বেছিয়ে ভাল লগা আছিলে ইয়াতে মই বেছি পিজ নকৰিলো কাৰণ এটা এখনকে দুজনে ভগাই খালো কাৰণ আমাৰ মানুহ কম কানে বেছি বেছিকে খালো আৰু আৰু সেকেন্ড খনত কিন্তু অরিগেনো অকমান বেছিকে দিলো আৰু চিলিও অকমান দিলো এড কৰি গ্রিন চিলি সৰুকৈ কাটি দিছো আৰু এয়া সাউ গৰমা গৰম পিজ্জা ধুনিয়া ধোঁয়া ওলাই আছে আৰু এখন এতিয়া আমাৰ মুখৰ ভিতৰত যাবলৈ ৰেডি আৰু আপোনালোকে কেনেকুৱা লাগিছে নিজৰ ভাৱানী কৰিছে নে নাই হ'লনে একদম দোকানৰ নিচিনা দোকানতো এনেকুৱাই হয় খালি কি তেওঁলোকৰ অকমান ইষ্ট দিয়া কাৰণে পিজ্জাখন অকণমান বেছিকৈ ফুলে আৰু যদি চিজ দিওঁ তেতিয়াও খুব বেছি ভাল লাগে চ' মোৰ সেই পিজ্জাখন কেনেকুৱা হ'ল আপোনালোকে মোক জনাই দিবচোন আজি ভেজ পিজ্জাই লৈ আহিলোঁ আপোনালোকৰ ওচৰলৈ কেতিয়াবা আকৌ শ্ৰেডেড পনীৰ বা চিকেন তেনেকুৱা ধৰণৰ পিজ্জা লৈ আহিম চ' আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰিলোঁ কেনেকুৱা পালে জনাই দিব কমেণ্ট বক্সত যদি ভাল পালে প্লিজ এটা লাইক কৰি দিব যদি প্ৰথমবাৰলৈ মোৰ চেনেলটোলৈ আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি এই নতুন ভিডিঅ' আপোনালোকে চাব বিচাৰে কাষতে যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব ভিডিঅ'টো মই এইখিনিতে সামৰিলোঁ আপোনালোকে সকলোৱে মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনালোঁ